নমস্কাৰ, মই জয়ন্ত দত্ত, আমাৰ অসম বিজ্ঞান সমিতি দুলীয়াজান শাখাৰ সম্পাদক। আমি দুলীয়াজান মহাবিদ্যালয়ত প্ৰায় 10 বছৰৰ আগতেই এখন বনৌষধি উদ্যান স্থাপন কৰিলোঁ, বটানিকেল গাৰ্ডেন এখন। এই উদ্যানখনে আচলতে আমাৰ মূল লক্ষ্যটো হ'ল বিভিন্ন প্ৰজাতিৰ যিখিনি ঔষধি উদ্ভিদ আছে সেইখিনিৰ সংৰক্ষণ কৰা। আৰু তাৰ কাৰণে আমি বিভিন্ন অঞ্চলৰ পৰা প্ৰায় 300 প্ৰজাতিৰ বিভিন্ন ধৰণৰ তৃণ বৃক্ষ গুল্ম এনেকৈ আনি পেলাই আমি ইয়াতে ৰোপণ কৰিছিলোঁ। আৰু তাৰে ভালেমান বৃক্ষ ইতিমধ্যে একেবাৰে সম্পূৰ্ণ পূৰঠ অৱস্থা পাইছে, যেনেকৈ আপোনাৰ ৰুদ্ৰাক্ষ, লেমটেমটো আপোনাৰ হিডনোকাৰ্পাছ ক্ৰুজাই বুলি এইবিলাক দুষ্প্ৰাপ্য হৈছে, বৰ্তমান পাবলৈ নাই তেনেধৰণৰ উদ্ভিদবিলাক, বা কণীবিহ বা মেজাংকুৰি, মানে বিভিন্ন ধৰণৰ মানে প্ৰায় 300 প্ৰজাতি। তাৰে অৱশ্যে এতিয়া 300 প্ৰজাতি বৰ্তমান নাই, যিবিলাক হাৰ্ব বুলি কয় সেইবিলাক আমাৰ ছিজনে ছিজনে নাইকিয়া হয়, আকৌ আমি ৰোপণ কৰিবলগীয়া হয়। কিন্তু এই প্ৰয়াসটো আচলতে আমি জনসাধাৰণৰ মাজলৈ লৈ যাবৰ কাৰণে কৰিছোঁ, আৰু যাতে এইবিলাকৰ গুৰুত্ব জনসাধাৰণ ছাত্ৰ ছাত্ৰীয়ে বুজি পায় সেইটো এটা সামান্য প্ৰয়াস এই বটানিকেল গাৰ্ডেনখন। লগতে বটানিকেল গাৰ্ডেনখনৰ কাষতে আমি আমাৰ দুলীয়াজান মহাবিদ্যালয়ে আমাক কৰ্তৃত্ব প্ৰদান কৰিছে, দুলীয়াজান শাখাক, যে এখন ক্ষুদ্ৰ অৰণ্য গঢ় দিয়াৰ। মোৰ পিছলৈ থকা যিটো অঞ্চল আপোনালোকে লক্ষ্য কৰিছে সেয়া হ'ল দুলীয়াজান মহাবিদ্যালয়ৰ এটি স্থান, আৰু ইয়াৰ প্ৰায় 3 বিঘা মাটিকালিত আমাক দুলীয়াজান মহাবিদ্যালয়ে অসম বিজ্ঞান সমিতিৰ দুলীয়াজান শাখাক কৰ্তৃত্ব প্ৰদান কৰিছে এখন ক্ষুদ্ৰ অৰণ্য হিচাপে গঢ়ি তোলাৰ কাৰণে। আৰু এই ক্ষুদ্ৰ অৰণ্যখন গঢ়াৰ মূল কথাটোৱেই হ'ল পৰিৱেশৰ সংৰক্ষণৰ ওপৰত যিটো প্ৰচেষ্টা অসম বিজ্ঞান সমিতিৰ, তাৰ এইটো এটা নতুনকৈ আহিছিলে যে মাইক্ৰ'ফৰেষ্ট বা ক্ষুদ্ৰ অৰণ্য প্ৰতিখন বিদ্যালয় বা মহাবিদ্যালয়ে যদি এনেকুৱা এটা কাম হাতত লয়, পৰিৱেশৰ যদি সমগ্ৰ পৃথিৱীতে অসমতো এতিয়া পৰিৱেশ যিটো এটা ধ্বংসলীলা আৰম্ভ হৈছে, অন্ততঃ কিছু হ'লেও আমি সেই ক্ষতিপূৰণটো যাতে কৰিব পাৰোঁ। কাৰণ জানে এখন অৰণ্যই বায়ুখিনি শুদ্ধ কৰাৰ ক্ষেত্ৰত কিটো অৰিহণা, এজোপা উদ্ভিদে বা বৃক্ষই কিমান অৰিহণা আগবঢ়ায়, সেই ক্ষেত্ৰত এনেকুৱা ধৰণৰ প্ৰচেষ্টাবিলাক সকলোকে দৰকাৰ হ'ব। আৰু তাৰ কাৰণে আমি আগবাঢ়ি আহিছোঁ দুলীয়াজান শাখা। আৰু এইখন আমি আচলতে ক্ষুদ্ৰ অৰণ্য গঢ়িবৰ কাৰণে বেলেগ একো প্ৰয়াস নালাগে, যে তাত গৰু ম'হ বা তৃণভোজী কাকো যদি সোমাবলৈ দিয়া নহয়, খুব কম সময়ৰ ভিতৰতে অসমৰ নিচিনা আমাৰ যিটো বাতাৱৰণ, খুব কম সময়তে আপোনা আপুনি এখন অৰণ্য গঢ় লৈ উঠে। এতিয়া এই অঞ্চলটো যে দেখিছে, এই অঞ্চলটোত আচলতে আমাৰ এই অৰণ্যখন নিজে হৈছে, আমি তাত কোনো গছপুলি ৰোপণ কৰিবলৈ যোৱা নাই বা আমাৰ কোনো প্ৰয়াসো নাই, আমি নকৰোঁ, নিজে নিজে হ'বলৈ দিম। চৰাই চিৰিকটি যি আহে আপোনা আপুনি থাকিব, আমি মাত্ৰ এটা কথাই কৰিম যে ইয়াত যাতে কোনো চৰণীয়া জন্তু সোমাব নোৱাৰে, যাতে এই উদ্ভিদবিলাকক বিনষ্ট কৰিব নোৱাৰে। গতিকে এই প্ৰয়াস আৰু মহাবিদ্যালয় বা বাকী বিদ্যালয়বিলাকে আঁকোৱালি ল'ব বুলি মই আশা প্ৰকাশ কৰিছোঁ। এই ক্ষুদ্ৰ অৰণ্যৰ প্ৰয়াসটোত আচলতে এটা বহুত ডাঙৰ এটা কথাও জড়িত হৈ আছে, যিহেতু এই ক্ষুদ্ৰ অৰণ্যবিলাকত আমি যেতিয়া কোনো তৃণভোজী জন্তু আহিব নিদিওঁ, আৰু ইয়াত যিবিলাক গছ গছনি আপোনা আপুনি হ'ব, আপোনা আপুনি হোৱাৰ লগে লগে আমি যিটো কওঁ জাৰ্ম প্লাজম কনজাৰ্ভেশ্যন বা আমি যিটো সংৰক্ষণৰ কথা কৈ আছোঁ, সেই সংৰক্ষণটো আপোনা আপুনি হ'ব। কাৰণ এতিয়া কি হৈছে, আমাৰ বিশেষকৈ উজনি অসমত আমাৰ গাঁও অঞ্চলত থকা বিভিন্ন যিবিলাক হাবিতলীয়া ঠাই আছিল সকলোৱে কাটি মেলি চাহ বাগান ৰোপণ কৰিছে, তাৰ ফলত থলুৱা যিবিলাক উদ্ভিদ, সেই থলুৱা উদ্ভিদবিলাক ক্ৰমান্বয়ে বিলুপ্তি হৈছে। গতিকে এনেকুৱা প্ৰয়াসে কৰিব কি, এতিয়া এই ক্ষুদ্ৰ অৰণ্য গঢ় ল'লে আপোনা আপুনি, কাৰণ বিভিন্ন ধৰণৰ চৰাই চিৰিকটি যেতিয়া তাত কোনো ধৰণৰ ডিষ্টাৰ্বেঞ্চ নাথাকিব, চৰাই চিৰিকটি আহিব, সেইবিলাকে মলত্যাগ কৰিব, তাৰ ফলত তাৰ পৰা যিবিলাক আপোনা আপুনি থলুৱা উদ্ভিদ সেইবিলাক নিজে নিজে গজিব, তাত কোনো আমি বিশেষভাৱে আমি একো মানে যত্ন ল'ব নালাগে। গতিকে এই প্ৰয়াসটো সকলোৱে লোক আঁকোৱালি বিভিন্ন স্বেচ্ছাসেৱী সংগঠনেই হওক, বিদ্যালয় হওক, মহাবিদ্যালয় হওক, সকলোৱে যাতে আঁকোৱালি লয়।